সকলোকে আন্তরিকতাৰে আদৰণি জনালো আজি মোৰ এই ভিডিওটি লৈ নেচাৰ স্নেক চেনেলৰ পৰা মই মীনা বৰাই নমস্কাৰ জনালো আহকচোন আজি মই লৈ আহা ভিডিওটি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ এয়া চাওকচোন মোৰ ফুলনিৰ প্লান্টবোৰ দেখিবলৈ ইমান ধুনীয়া হৈ আছে লগতে চাওকচোন টিংটোত লগাই থোৱা জবাবজোপা ধুনীয়াকৈ ফুলিছে আপোনালোকৰ লগত মই অকণমান শ্বেয়াৰ কৰি দিছোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰ ফুলনিত থকা ডেচিনাৰ কালেকশ্যন চাওকচোন মোৰ ফুলনিত এয়া ডেচিনাখিনি মই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিব খুজিলোঁ লগতে ডেচিনা কাটিং কেনেদৰে লগাওঁ মই সেই বিষয়েও আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰিব খুজিলোঁ প্ৰথমতে মই দেখুৱাই ল'লোঁ মোৰ ফুলনিত থকা এই ডেচিনা বিভিন্ন প্ৰকাৰৰ ডেচিনা চাওকচোন ডেচিনাবোৰ দেখিবলৈ ইমান মৰম লগা সেয়ে ভাবিলোঁ অলপমান আপোনালোকৰ লগত ডেচিনাবোৰৰ সৌন্দৰ্য শ্বেয়াৰ কৰোঁ চাওকচোন আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আপোনালোক সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ আপোনালোক সকলোৱে ভালে থাকক আপোনালোকে সদায় হাঁহি ধেমালি মাজেৰে দিনটো পাৰ কৰক আঁতৰৰ পৰা মাৰি দেখুৱাইছোঁ মোৰ ডেচিনাৰ সৌন্দৰ্য চাওকচোন আহক আজি ডেচিনাৰ বিষয়ে অকণমান কথা পাতি লওঁ ডেচিনাখিনি মই কেনেদৰে ইমান দিন যতন লৈ আছোঁ আৰু ডেচিনাক কি কৰিব লাগে ডেচিনা কাটিং কেনেদৰে লগাব লাগে আপোনালোকৰ লগত আজি মই সেই বিষয়ে অলপমান শ্বেয়াৰ কৰোঁ প্ৰিয় বন্ধু বান্ধৱীসকল মই আপোনালোকক এই প্লান্টজোপা দেখুৱাব খুজিছোঁ চাওকচোন দেখিবলৈ ইমান মৰম লগা ডেচিনা মাৰ্গেণ্ট টাই কালাৰ চাওকচোন তিনিটা কালাৰ আছে ছাইডত এয়া ৰঙাকৈ আছে মাজত অলপমান সেউজীয়া ৰঙা এনেদৰে বৰ ধুনীয়া লাগে তিনিটা ৰঙৰ আছে সেইকাৰণে এই ডেচিনাজোপা দেখিবলৈ বহুতেই ধুনীয়া লাগে আজি ভাবিলোঁ মই এইজোপাৰ বিষয়ে আপোনালোকৰ লগত অলপমান কথা পাতোঁ এই ডেচিনা টাই কালাৰজোপা যেতিয়া মই আনিছিলোঁ নাৰ্চাৰীৰ পৰা কিনি তেনেই সৰু আছিলে পুলিটো এতিয়া পুলিটো বহুত ধুনীয়াকৈ ডাঙৰ হৈ গ'ল আৰু এইজোপা যে সদায় ৰ'দ পৰা একেৰাহে ৰ'দ পৰা ঠাইত থ'ব নালাগে কিয়নো জানেনে ৰ'দ পৰা ঠাইত থৈ মই চাইছিলোঁ যেতিয়া বেছিকৈ ৰ'দ পৰা ঠাইত মই থৈছিলোঁ পাতবোৰ শুকাই গৈছিল আৰু এইজোপা প্লান্ট যে কাটিঙৰ দ্বাৰা অতি সহজতে লগাব পাৰি আজি মই সেয়ে ভাবিলোঁ এই প্লান্টজোপা মই আজি কাটিং কৰি ধুনীয়াকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ কেনেদৰেনো মই লগালোঁ চাওকচোন দেখিবলৈ বহুত ধুনীয়া এইজোপা ঘৰৰ ভিতৰতো ৰাখিব পৰা যায় বাহিৰতো ৰাখিব পৰা যায় ঘৰৰ ভিতৰত ৰাখিলে এনেকুৱা জেগাত ৰাখিব লাগে যাতে উজ্জ্বল পোহৰটো ধুনীয়াকৈ পাই থাকে আৰু ৰ'দ পৰা জেগাত যে একেবাৰে ৰাখিব নালাগে একেবাৰে ৰ'দ পৰা জেগাত ৰাখিলে পাতবোৰ শুকাই যোৱাৰ দৰে হয় কাৰণ মই নিজৰ অভিজ্ঞতাৰ পৰা কৈছিলোঁ সেইবাবে আপোনালোকৰ লগত মই অকণমান শ্বেয়াৰ কৰি দিছোঁ যেতিয়া এই পাতবোৰ কেতিয়াবা শুকাই যায় ন তেতিয়া এনেদৰে কেঁচিৰ দ্বাৰা অলপকৈ এনেদৰে কাটি কাটি দিব লাগে চাওকচোন দেখিবলৈ ইমান মৰম লগা ডেচিনাজোপা আহকচোন আজি মই এই ডেচিনাজোপা কাটিং লগাওঁ প্ৰথমতে মই মাটিৰ মিহলিটো কৰি লওঁ আপোনালোকৰ সন্মুখত এইটো মই এফালে থৈ দিলোঁ আৰু এতিয়া মই মাটিৰ মিহলিটো কৰি লওঁ কেনেকৈ বাৰু মই মাটিৰ মিহলিটো কৰোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম এইটো মোৰ পুৰণা টাব আছিল দেই এই টাবটোতেই লগাম এয়া চাওকচোন মই বালি এক বাতি লৈছোঁ আৰু ইয়াতে লম্বৰ মাটি এয়া চাওক মাটি ল'লোঁ সমান পৰিমাণৰ ল'লোঁ বালি আৰু মাটি আৰু ইয়াতে মই কোনো ধৰণৰ একো মিহলি নকৰোঁ কাৰণ ইয়াত কাটিংহে লগাম নহয় জানো তথাপিও মই ইয়াতে মিহলি কৰিম অকণমান হালধি আধা চামুচ ইয়াত মই মিহলি কৰি দিম কিয়নো মই কাটিং লগালে সদায় মই অলপকৈ হালধি মিহলি কৰোঁৱেই এতিয়া মই এই মাটিখিনি ধুনীয়াকৈ এনেদৰে মিহলি কৰি ল'লোঁ এয়া চাওক এতিয়া যে ডেচিনাৰ কাটিং ধুনীয়াকৈ লগাব পৰা যায় বৰ ধুনীয়াকৈ হৈ যাব আজি মই অকল এই ডেচিনাজোপাৰেই কাটিং নলওঁ গোটেই ডেচিনা কেইজোপামান ডেচিনাৰ কাটিং ল'ম আৰু এইজোপাহে মই টাবত লগাই দিম এইখিনি মই মাটিত লগাম এতিয়া চাওক এই যে হোলটো আছে হোলটোত মই এইটো মাটিৰ টুকুৰা এনেদৰে দি দিলোঁ আৰু এতিয়া মই ধুনীয়াকৈ মাটিখিনি ইয়াতে ভৰাই লওঁ
এয়াছাও ধুনিয়াকৈ মাটিখিনি মই ভৰাই ললো এয়াছাও আৰু এতিয়া মই এয়াছাও ধুনিয়াকৈ মাটিখিনি মই ভৰাই ললো আৰু এতিয়া মই বেচিনা জুপা কাটি দিও আৰু কাটাৰ আগতে মই সদায় কেচি অলপমান সেনিটাইজার এনেদৰে লগাই লওঁ সেনিটাইজার যদি কেতিয়াবা নাথাকে ডেটলো লগাব পৰা যায় নহয় জানো মই জিটো কৰো হেটুৱে শেয়ার কৰো সেইবাবে মই কলো এয়া মই ধুনিয়াকৈ লগাই ললো এয়া লগাই ললো আৰু এতিয়া মই ইমান ধুনিয়া দেচিনা জুপা কাটিবলৈ গৈ আছো এটো চাও মই ইমানখিনি জায়গাতে কাটি দিম এইখিনি জায়গাতে কাটিম কিয়নো এতিয়া যদি মই এজুপা কাটি দিওঁ ন তেতিয়াহ'লে বহুত ধুনীয়া জোপোহা হ'ব আৰু এতিয়া যে ইমান ধুনীয়াকৈ বৰষুণ পৰি আছে সেইবাবে ধুনীয়াকৈ এই দেচিনাজোপা পোখা মেলিব জোপোহা হ'ব এয়া চাওক মই কাটি দিলোঁ এয়া চাওক ধুনীয়াকৈ মই কাটি দিলোঁ আৰু এতিয়া মই য'ত কাটিলোঁ তাত মই লগাই দিওঁ অকণমান হালধি এয়া মই ইয়াত এনেদৰে হালধি লগালোঁ অলপ দিনৰ ভিতৰতে ইয়াত পোখা আহিব যেতিয়া পোখা আহিব মই আপোনালোকৰ লগত ধুনীয়াকৈ শ্বেয়াৰ কৰি দিম এয়া চাওক ইমান ধুনীয়াকৈ হ'ল আৰু মই ইয়াৰ পৰা দুটামান তলৰ পাত আঁতৰাই দিওঁ এয়া এনেদৰে মই তলৰ পাত দুটামান আঁতৰাই দিছোঁ মই এনেদৰেই মোৰ ফুলনিখনি কাটিং কৰোঁ কাটিঙৰ সৈতে মই প্লানবোৰ বহলাই যাওঁ এজোপা কিনি আনিছিলোঁ এতিয়া মোৰ এনেদৰে কৰিলে দুজোপা হ'ব এইজোপাটো ধুনীয়াকৈ পোখা মেলিব নহয়নে আৰু এয়া মই হালধি লগাই ললোঁ আৰু এতিয়া মই এনেদৰে আঙুলি দি হোলটো বনাই ললোঁ আৰু এয়া চাওক ধুনীয়াকৈ মই ইয়াতে এনেদৰে টিপি দিলোঁ এয়া এনেদৰে মই ধুনীয়াকৈ টিপি দিছোঁ এয়া যেতিয়া এইজোপা ধুনীয়াকৈ হৈ যাব মই আপোনালোকৰ লগত পুনৰ শ্বেয়াৰ কৰিম আৰু এতিয়া মই লাহেকৈ ইয়াতে অলপমান পানী দি দিছোঁ এয়া চাওক ধুনীয়াকৈ মই অলপমান পানী দি দিছোঁ আৰু এইজোপাও চাওক এইজোপাও ইমান লেংলেঙীয়া হৈ গৈছে এইজোপা দেচিনাৰ পৰাও মই কাটিং লৈ লওঁ এয়া এইজোপাৰ পৰাও মই কাটিং লওঁ এইজোপাৰ কাটিং মই ইমানখিনিতে কাটিম তেতিয়া মোৰ জোপোহা হ'ব চাওকচোন দেখিবলৈ ইমান ধুনীয়া এইজোপা মই এয়া কাটিবলৈ ধৰি আছোঁ কিন্তু পাৰা নাই জানেনে এইয়া কাটিলোঁ দেই কাটিলোঁ এয়া এইজোপা মই কাটিলোঁ এইজোপা কাটিলোঁ আৰু এইজোপা হ'লে মই মাটিত লগাম দেই মই কিন্তু এইজোপা টাবত লগাই নিদিওঁ কিন্তু প্ৰিয় বান্ধৱী বন্ধুসকল চাওক এইজোপা যে মই এইখিনি ঠাইতে আৰু এটা টুকুৰা কৰিম আৰু এই টুকুৰাটোও মই বেলেগে লগাই দিম এয়া চাওক আপোনালোকৰ সন্মুখতে মই পুনৰবাৰ এনেদৰে কাটিবলৈ ট্ৰাই কৰিছোঁ পাৰা নাই জানেনে মস্ত ডাঙৰ হৈছে এইয়া কাটিলোঁ চাওক এয়া দুটুকুৰাকৈ কাটিলোঁ আৰু এতিয়া মই এইটোও মাটিত লগাই দিম আৰু এইটোও মাটিত লগাই দিম আৰু সেইবাবে মই ইয়াতে এতিয়া মই হালধি টেমাটোতে এনেদৰে হালধি লগাই থৈ দিওঁ আৰু এইখিনি মই মাটিত লগাম আপোনালোকক দেখুৱালোঁ এইখিনি ঠাই মই ইয়াতে থৈ দিওঁ তাৰপিছত মই মাটিত লগাই দিম আৰু এতিয়া মই এই ঠাইখিনিত যিখিনিত কাটিলোঁ সেইখিনিত মই অকণমান হালধি লগাই দিলোঁ মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যদি আজি মোৰ এই সৰু ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ মই মোৰ ভিডিঅ'টি ইমানতে সামৰিলোঁ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম সকলোকে বাই বাই